Hello friends, my name is Vishnu Hekia, I'm from Jorhat Mr. আৰু মই ইন্ডাস্ট্ৰিবা হেলথ সায়েন্সেস প্ৰাইভেট লিমিটেডৰ লগত কাম কৰি আছো আৰু মোৰ লগত বৰ্তমান আছে জৰহাট ডিষ্ট্ৰিক্টৰ এজন বিশেষ ব্যৱসায়ী মিষ্টাৰ ৰমেন ডলৈ ছাৰ আৰু তেখেতে ইন্ডাস্ট্ৰিবাৰ সুপাৰ প্ৰডাক্ট যেটো আইপালছ ইউজ কৰিছিল কিয় তেখেতে ইউজ কৰিছিল আৰু কি বেনিফিট পাইছে আমি তেখেতৰ মুখে শুনিম ৰমেন ছাৰ নমস্কাৰ নমস্কাৰ আপুনি আইপালছ প্ৰডাক্টটো কিয় ইউজ কৰিছিল আমাক সকলোকে এবাৰ জনাব থ্যাংক ইউ তো আইপালছটো লৈছো যেহেতু মোৰটো ফেভৰিট ড্ৰিংকছ হয় তো মোৰ এই ড্ৰিংকছটো একচুৱেলি এক বছৰমানৰ পৰা ইউজ কৰি আছো মোৰ বহুত আজি প্ৰায় 2001 চনৰ পৰা মোৰ বেক পেইন আছিলে বহুত বেছি চ' নাৰ্ভৰ বহুত বেছি প্ৰব্লেম আছিলে চ' মই আইপালছটো খাই পেলাই তাৰ পৰা 80% 85% মই কিয়'ৰ হৈছিলোঁ কিন্তু ৰিচেণ্টলি মোৰ লাষ্ট 21 তাৰিখত যিটো আগষ্টৰ 21 তাৰিখ মই কৰোণাৰ টেষ্ট কৰাইছিলোঁ এতিয়া যিটো ভাইৰাছ চলি আছে কৰোণাৰ টেষ্ট কৰোঁতে মোৰ পজিটিভ ওলাইছিলে আৰু পজিটিভ ওলাই পেলাই মই লগে লগে মই মেডিকেলত এডমিট হৈছিলোঁ চ' এডমিট হোৱাৰ 3 দিনৰ পিছত আফটাৰ 3 ডেজ প্ৰথম মোৰ কোনো চিম্পটমছ নাছিলে অকল টেষ্ট কৰোঁতে মোৰ পজিটিভটো ওলাইছিলে কিন্তু মই লগে লগে ঘৰত বাচ্চা আছে বাচ্চাৰ চিন্তা কৰিবলৈ মই এডমিট হ'লোঁ মেডিকেল কলেজত চ' এডমিট হোৱাৰ পিছত আফটাৰ 3 ডেজ তাৰপিছত মোৰ কিছুমান চিম্পটমছ মোৰ ঘৰত আহিবলৈ ল'লে কাহ ষ্টাৰ্ট হৈ পেলাই মই গোন নোপোৱা হ'লোঁ গোন নোপোৱাৰ পিছত মোৰ খাবলৈ একেবাৰে মন নোযোৱা হ'ল চ' মই যেতিয়া মই তাত এডমিট হৈছিলোঁ এডমিট হোৱাৰ পিছদিনাই মই আইপালছটো ঘৰৰ পৰা মই বিচাৰি লৈছিলোঁ যে মোক আইপালছ লাগিব ইয়াত কাৰণ আইপালছটো মই ইয়াৰ গুণাগুণ বহুত জানো খাই পেলাই মই যে 3 দিনৰ পিছত ভাত চাত খাব নোৱাৰা হ'লোঁ প্ৰায় 4-5 দিন মই ভাত খোৱাইছিলোঁ কিন্তু মই আইপালছটো কণ্টিনিউ ইউজ কৰিছিলোঁ যিটো ইউজ কৰি পেলাই ইয়াৰ যিখিনি মই আদাৰ পেচেণ্ট পাইছিলোঁ তেওঁলোকে ভাত খাব নোৱাৰা হৈ পেলাই ধৰি বহুত উইক ফিল কৰিছিলে মানে বিচনাৰ পৰা উঠিব মন নাযায় কিন্তু মোৰ আইপালছটো এনেকুৱা এটা মোক হেল্প কৰিলে কৰোণাৰ ডিজিজৰ টাইমত যিটোৱে মোক মানে বডি ফিটনেছটো পূৰা ৰাখিলে মই ভাত খাব পৰা নাই 4-5 দিন একদম খালী পানীও নাযায় ভিতৰলৈ ডিঙিত লাগি ধৰা লেখিয়া লাগে কিন্তু আইপালছটো মোৰ জবৰদস্তি গিলিছিলোঁ আৰু ই মোক যিটো মানে মোৰ ওজন কমি গৈছিলে প্ৰায় 7 দিনত 7 কেজি পাৰ ডে 1 কেজিকৈ ৱেইট কমিছিলে কিন্তু ৱেইট কমাৰ স্বত্তেও মই উইক ফিল কৰা আছিলোঁ বিকজ অফ আইপালছ যিহেতু মই ৰাতিপুৱা গধূলি আইপালছটো খাইছিলোঁ প্ৰায় মই 1.5 টা বটল আইপালছ 10 দিনত মই শেষ কৰিছিলোঁ হেৰিয়াৰ ভিতৰত মেডিকেলৰ ভিতৰত ত' সেইকাৰণে কওঁ আইপালছটো এতিয়া যিসকলৰ ডিজিজ হোৱা নাই বা হৈ আছে আৰু এটা মই কথা কওঁ কৰোণাটো মই মানে অলপ নেগলেক্ট কৰিছিলোঁ যে কৰোণা ভাইৰাছটো একো নহয় এইটো এটা ইছ্যু হৈ ইছ্যু চলি আছে কিন্তু সকলোকে মই অনুৰোধ কৰোঁ যে কৰোণা ভাইৰাছটো এনেকুৱা এটা ডিজিজ হয় যিটোৱে মানুহৰ হ'লে গম পাব ইয়াৰ মানে ভয়াৱহতা কি আছে মই গোটেই জানিলোঁ কিন্তু মোক বচালে আইপালছটোৱে মই ভাবোঁ মোৰ এতিয়া উইক ফিলিংছ নাই মোৰ ৱেইট 7 কেজি লষ্ট উইথ এতিয়াও মানে 21 ডেজ হ'ল ত' মই কওঁ চবকে যে আইপালছ ইউজ কৰক আৰু ইয়াৰ বেনিফিটখিনি লওক থেংক ইউ থেংক ইউ চ' মাছ এয়া আছিলে মিষ্টাৰ ৰমেন ডলৈ ছাৰ তেখেতে খুব সুন্দৰ ৰিজাল্ট পাইছে গতিকে প্ৰত্যেকজন ব্যক্তিকে মই এইটোৱে ক'ব বিচাৰিম আইপালছ ইউজ কৰক ইমিউনিটি ষ্ট্ৰং কৰক আৰু হেল্ডি থাকক থেংক ইউ চ' মাছ থেংক ইউ নমস্কাৰ